স্বাগতম জানাইছোঁ আপোনাক আমাৰ এন চাপৰৰ আজিৰ ইউটিউব ভিডিঅ'ত। আৰু আজিৰ ইউটিউব ভিডিঅ'ত মই আপোনাক দেখুৱাম আপুনি আমাৰ অসম চৰকাৰৰ পৰ্টেল ই ডিষ্ট্ৰিক্টত আপুনি কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। সম্পূৰ্ণ প্ৰচেছটো বিনামূলীয়া হ'ব, মই আপোনাক আজিৰ ইউটিউব ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। যদি আপুনি ই ডিষ্ট্ৰিক্ট পৰ্টেলত চিটিজেন হিচাপে ৰেজিষ্ট্ৰেশ্যন কৰে আপুনি 46 সুবিধা লাভ কৰিব। আপুনি জন্মৰ প্ৰমাণপত্ৰ, মৃত্যুৰ প্ৰমাণপত্ৰ, জাতিৰ প্ৰমাণপত্ৰ, ইনকাম চাৰ্টিফিকেট এনেকুৱা ধৰণৰ আপুনি 46 সুবিধা লাভ কৰিব। আপুনি ঘৰতে বহি এইসমূহ আপুনি এপ্লাই কৰিব পাৰিব, আপুনি নিজৰ কাম কৰিব পাৰিব, লগতে আপুনি বেলেগকো কৰি দিব পাৰিব, আপুনি টকা উপাৰ্জন কৰিব পাৰিব। আৰু ই ডিষ্ট্ৰিক্ট পৰ্টেলৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণভাৱে বিনামূলীয়া হ'ব। মই আপোনাক সম্পূৰ্ণ প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আজিৰ এইটো ভিডিঅ'ত। আপুনি ভিডিঅ' স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, ভাল পালে লাইক কৰিব। আৰু যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, চেনেলটো ছাবস্ক্রাইব কৰি অল নটিফিকেশ্যনটো অন কৰি ৰাখিব শেহতীয়া ভিডিঅ' নটিফিকেশ্যন পাই থাকিবলৈ। তেন্তে বলক আজিৰ ভিডিঅ'লৈ আমি আগবাঢ়ো। তো ফ্ৰেণ্ডছ, এইটো হৈছে আমাৰ অসমৰ ই ডিষ্ট্ৰিক্ট অফিচিয়েল ৱেবছাইট। আৰু এইটো ৱেবছাইটত আপুনি কেনেকৈ চিটিজেন হিচাপে ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু আপোনাৰ আইডি পাছৱৰ্ড আপুনি কেনেকৈ ক্ৰিয়েট কৰিব এতিয়া মই আপোনাক দেখুৱাম। এইটো ৱেবছাইটৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ, আপুনি ভিডিঅ' ডেছক্ৰিপশ্যনতে লিংকত ক্লিক কৰি আপুনি এইটো ৱেবছাইট ভিজিট কৰিব পাৰিব। বা আপুনি গুগলত ছাৰ্চ কৰিব ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন ফৰ আছাম লিখিলে এইটো ৱেবছাইট অ'পেন হৈ যাব। এইটো ৱেবছাইট আপোনাৰ মূলত অ'পেন হোৱাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব, তলত চাওক দি আছে প্লিজ ক্ৰিয়েট একাউণ্ট ইন ষ্টেট পৰ্টেল ফৰ ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন। আপুনি এইটো অপশ্যনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত এই পেজটো অ'পেন হৈ যাব। ইয়াত চাওক ইউজাৰ আই ডি পাছৱৰ্ড এণ্টাৰ কৰি লগইন কৰিব লাগে। আপুনি ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব। ক্ৰিয়েট একাউণ্টত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব, এইটো পেজ অ'পেন হৈ যাব। ইয়াত চাওক আপোনাৰ ফাৰ্ষ্ট নেম, মিডিল নেম, লাষ্ট নেম। তো আপুনি ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম এণ্টাৰ কৰিব। যদি মিডিল নেম নাই আপুনি এণ্টাৰ নকৰিব কাৰণ এইটো ৰিকুৱাৰ্ড নহয়, কিন্তু ফাৰ্ষ্ট নেম আৰু লাষ্ট নেমটো ৰিকুৱাৰ্ড হয় আপুনি এণ্টাৰ কৰিব। স্ক্ৰীণ নেম আপুনি এণ্টাৰ কৰিব, এইটো আপুনি লিখি ৰাখিব। আপুনি যেতিয়া লগইন কৰিব ই ডিষ্ট্ৰিক্ট পৰ্টেল তেতিয়া আপোনাৰ স্ক্ৰীণ নেমৰ প্ৰয়োজন হ'ব, আপুনি স্ক্ৰীণ নেমটো সঠিক এণ্টাৰ কৰিব। ইমেইল আইডি এণ্টাৰ কৰিব, আপোনাৰ মোবাইল নাম্বাৰ এণ্টাৰ কৰিব, আপোনাৰ ডেট অফ বাৰ্থ আপুনি ছিলেক্ট কৰিব, আৰু তলত যিটো কেপচা ভেৰিফিকেশ্যন কোড দি আছে আপুনি এইটো ইয়াত এণ্টাৰ কৰিব। আৰু আপুনি ছেভত ক্লিক কৰিব। ছেভত ক্লিক কৰাৰ লগে লগে এই নটিফিকেশ্যনটো শ্ব' কৰিব, থেংক ইউ ফৰ ক্ৰিয়েটিং এন একাউণ্ট, ইয়াৰ পাছৱৰ্ড হেজ বিন চেণ্ড টু। ইয়াত আপোনাৰ ইমেইল আইডি দিয়া থাকিব, আৰু আপোনাৰ ইমেইল আইডি যদি আপুনি অপেন কৰে আপোনাৰ ইমেইল আইডিত আপোনাৰ পাছৱৰ্ড আপুনি পাই যাব। কিন্তু মনত ৰাখিব আপুনি ইমেইল আইডি অ'পেন কৰি স্পাম ফল্ডাৰ চেক কৰিব, স্পাম ফল্ডাৰত আপুনি পাছৱৰ্ডটো পাই যাব। ইয়াৰ পৰা আপুনি পাছৱৰ্ডটো কপি কৰিব বা আপুনি লিখি ৰাখি দিব আৰু ইমেইলটো আপুনি ক্লজ কৰি দিব। ইমেইল ক্লজ কৰি আপুনি আকৌ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব আৰু আপুনি এইটো লিংকত ক্লিক কৰিব। এইটো লিংকত ক্লিক কৰাৰ পাছত এই পেজটো অ'পেন হৈ যাব। ইয়াত আপুনি এইটো বক্সত আপোনাৰ ইমেইল আইডি এণ্টাৰ কৰিব আৰু তলৰ বক্সত ইয়াত যিটো পাছৱৰ্ড দিয়া আছে আপোনাৰ ইমেইলত যিটো পাছৱৰ্ড আহিছে আপুনি পাছৱৰ্ডটো এণ্টাৰ কৰি আপুনি চাইন ইনত ক্লিক কৰিব। চাইন ইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো লগ ইন হৈ যাব আৰু আপোনাক নতুন পাছৱৰ্ড ক্ৰিয়েট কৰাৰ কাৰণে অপশ্যনটো আহি যাব। ইয়াত আপুনি পাছৱৰ্ড যিটো প্ৰথম বক্স দিয়া আছে ইয়াত আপুনি এটা পাছৱৰ্ড এণ্টাৰ কৰিব আৰু তলৰ বক্সত আপুনি ছেম পাছৱৰ্ড এণ্টাৰ কৰিব আৰু আপুনি ছেভত ক্লিক কৰিব। ছেভত ক্লিক কৰাৰ পাছত আপুনি পাছৱৰ্ড ৰিমাইণ্ডাৰ ছেট কৰিব লাগিব। যদি আপুনি ই ডিষ্ট্ৰিক্টৰ কেতিয়াবা পাছৱৰ্ডটো পাহৰি যায় আপুনি কুৱেশ্যন এনচাৰ এণ্টাৰ কৰি আপুনি যাতে লগ ইন কৰিব পাৰে সেই হিচাপতে আপুনি ইয়াৰ পৰা যিকোনো এটা কুৱেশ্যন আপুনি ছিলেক্ট কৰিব আৰু আপুনি তলত এনচাৰটো এণ্টাৰ কৰি আপুনি ছেভত ক্লিক কৰিব। লগে লগে আপোনাৰ ডিটেইলছ আপডেট হৈ যাব আৰু এইটো পেজ অ'পেন হৈ যাব। আপুনি স্ক্ৰল ডাউন কৰিব, ক্লিক হিয়াৰ ফৰ ই ডিষ্ট্ৰিক্ট ছাৰ্ভিচ ৰেজিষ্ট্ৰেশ্যন আপুনি এইটো অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হৈ যাব। ইয়াত আপোনাৰ নাম, আপোনাৰ এড্ৰেছ, আপোনাৰ সম্পূৰ্ণ ডিটেইলছখিনি আপুনি ফিল আপ কৰিব। আপোনাৰ পান কাৰ্ড নাম্বাৰ বা ভোটাৰ আইডি কাৰ্ড নাম্বাৰ বা আধাৰ নাম্বাৰ আপুনি যিকোনো এটা এণ্টাৰ কৰি আপুনি ভেৰিফিকেশ্যন কৰিব লাগিব। আপোনাৰ মোবাইল নাম্বাৰ এণ্টাৰ কৰি আপুনি জেনেৰেল অ'টিপিত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এটা অ'টিপি আহিব আৰু আপুনি অ'টিপিটো এণ্টাৰ কৰি আপুনি তলত চাওক দিয়া আছে কেপচা কোড, আপুনি কেপচা কোড এণ্টাৰ কৰি ৰেজিষ্টাৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো সম্পূৰ্ণৰূপে এক্টিভ হৈ যাব। ইয়াৰ পাছত আপুনি আকৌ ই ডিষ্ট্ৰিক্টৰ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব। আপুনি এইটো অপশ্যনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত যদি কিবা এইদৰে আহে আপুনি এডভান্সত ক্লিক কৰি এইটো লিংকত ক্লিক কৰিব। এইটো লিংকত ক্লিক কৰাৰ লগে লগে চাওক ইমেইল এড্ৰেছ, ইউজাৰ নেম বা স্ক্ৰীণ নেম এণ্টাৰ কৰি লগ ইন কৰিব লাগে। তো ইয়াত প্ৰথম বক্সত আপুনি আপোনাৰ ইমেইল আইডিটো এণ্টাৰ কৰিব। দুই নম্বৰ বক্সত আপুনি ফাৰ্ষ্ট টাইম একাউণ্ট ক্ৰিয়েট কৰোঁতে যিটো স্ক্ৰীণ নেম আপুনি এণ্টাৰ কৰিছিলে আপুনি স্ক্ৰীণ নেমটো এণ্টাৰ কৰি আপুনি লগ ইনত ক্লিক কৰিব। লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ই ডিষ্ট্ৰিক্টৰ একাউণ্টটো এনেকৈ লগ ইন হৈ যাব। ইয়াত আপুনি 46 সুবিধা লাভ কৰিব। আপুনি ইয়াৰ পৰা বাৰ্থ চাৰ্টিফিকেট, ডেথ চাৰ্টিফিকেট, পি আৰ চি, ইনকাম চাৰ্টিফিকেট আৰু বহুত অপশ্যন দিয়া আছে, আপুনি এইসমূহ আপুনি এপ্লাই কৰিব পাৰিব। তো বাৰ্থ চাৰ্টিফিকেট কেনেকৈ এপ্লাই কৰিব পাৰিব নেক্সট ভিডিঅ'ত মই আপোনাক দেখুৱাম। সেইটো ভিডিঅ' যদি চাব বিচাৰে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।